রঙিয়াত ভয়ঙ্কৰ পথ দুৰ্ঘটনা। দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষ। গুৰুতৰভাৱে আহত তিনিজন যুৱক। সংকটজনক অৱস্থাত যুৱককেইজনক চিকিৎসালয়লৈ প্ৰেৰণ। এজন যুৱকৰ অৱস্থা অতি সংকটজনক হোৱাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। ৰঙিয়াৰ গড়ভিতৰ বালাগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। পালচাৰ আৰু গ্লেমাৰ বাইকৰ মাজত মুখামুখি সংঘৰ্ষ। নম্বৰ প্লেটবিহীন পালচাৰ NS-125 বাইকখনে তামোলপুৰৰ পৰা ৰঙিয়া অভিমুখে আহি আছিল। পালচাৰখনৰ দুই বাইক আৰোহী শ্বাহজাদ আলী আৰু ছাহিল আলী বুলি জানিব পৰা গৈছে। এই দুই বাইক আৰোহীৰ ঘৰ গড়ভিতৰ বালাগাঁৱত। ইফালে গ্লেমাৰখনৰ আৰোহীজনক এতিয়ালৈ চিনাক্ত কৰিব পৰা হোৱা নাই। স্থানীয় ৰাইজে বাইক আৰোহীকেইজনক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰে, কিন্তু তাত গ্লেমাৰ বাইকখনৰ আৰোহীৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতাললৈ প্ৰেৰণ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13,